ৰিলিজটো আপোনাৰ বাংলাদেশৰ ৰিলিজ আহি আছে এতিয়া দাম বেছি নাই 1200 টকা 1 কেজি সাইজটো অলপ ডাঙৰ হলে 1400 টকা ৰাজ্যজুৰি চলি আছে মাছক লৈ বিতৰ্ক কি উজনি কি মধ্য অসম কি নামনি প্ৰতিটো স্থানতে যেন মাছক লৈ এই বিশেষ বিতৰ্ক চলি থকাৰ মাজতে ছ'চিয়েল মিডিয়াতো দেখিবলৈ পোৱা গৈছে বিভিন্ন ধৰণৰ মতামত আৰু বিভিন্ন চৰ্চা তাৰে মাজতে গুৱাহাটীৰ বজাৰততো মাছৰ বজাৰখনত কি পৰিৱেশ তাকে জানিবলৈ এই মুহূৰ্তত মই আহি উপস্থিত হৈছোঁ গুৱাহাটীৰ গণেশগুৰিত ছ'চিয়েল মিডিয়াত চৰ্চা হৈ আছে যে বাংলাদেশৰ পদ্মাৰ ইলিছ মাছ ক্ৰমে ভাৰতলৈ অনা বন্ধ কৰা হৈছে আৰু ভাৰতলৈ ইলিছ মাছ নোহোৱাৰ বাবে বজাৰৰ মাজত যেন ইলিছৰ অভাৱটো দেখিবলৈ পোৱা গৈছে কিন্তু তেনে পৰিৱেশত গুৱাহাটীৰ গণেশগুৰি বজাৰতো যে বাংলাদেশৰ ইলিছ মাছ এই মুহূৰ্ততে যে উপলব্ধ তাৰে কিছু পৰিৱেশ এই বিশেষ প্ৰতিবেদনত আমি আহি দেখিছোঁ বাংলাদেশৰ মাছ আছে এতিয়াও বন্ধ নাই বন্ধ হ'লে মাছ ক'ত পাম হোলচেলত আমি মাছ পাই আছোঁ সেইকাৰণে আনি আছোঁ শেহতীয়াকৈ বাংলাদেশত সংঘটিত হোৱা বিভিন্ন বিক্ষিপ্ত ঘটনাৰ পিছতেই যেন ক্ৰমে ভাৰতলৈ বাংলাদেশৰ ইলিছ মাছ ক্ৰমে বন্ধ হৈ থকাৰ এটা বাতৰি বিয়পি পৰিছিল তেনে সময়তে আমি গুৱাহাটীৰ বজাৰসমূহত আহি পৰ্যবেক্ষণ কৰিছোঁ যে সঁচাকৈ এই খবৰ কিমান সত্য দৰাচলতে দেখিবলৈ পোৱা গৈছে বাংলাদেশৰ পদ্মা নদীৰ ইলিছ মাছৰ বৰ্তমান গুৱাহাটীত চাহিদা আৰু এই মুহূৰ্তত দেখিব এই মুহূৰ্তত যে এইদৰে বাংলাদেশৰ ইলিছ মাছ এই মুহূৰ্তত যে গুৱাহাটীত এক প্ৰকাৰ উভৈনদী সেই ধৰণৰ দৃশ্যই কিছু হয়তো আপোনালোকক ব্যাখ্যা কৰিব গতিকে মই মাছৰ ব্যৱসায়ীসকল আছে তেওঁলোকৰ সৈতে যদি মই পোনপটীয়াকৈ কথা পাতোঁ তেতিয়াহ'লে ক'ৰ হয় মাছটো দাদা আৰু দাম কিমান ইলিছটো আপোনাৰ বাংলাদেশৰ ইলিছ আহি আছে এতিয়া মাজতো বন্ধ আছিলে এতিয়া দাম বেছি নাই 1200 টকা 1 কেজি চাইজটো অলপ ডাঙৰ হ'লে 1400 টকা কেনে চলে বাংলাদেশৰ ইলিছ টেষ্ট কেনেকুৱা মানুহে বিচাৰেনে টেষ্টটো ভাল তাতে এটা চেণ্ট থাকে সেইটোৱে চেণ্টৰ কাৰণে মানুহ লয় মাছটো বহুত ভাল কোৱা হৈছে বাংলাদেশৰ পৰা মাছ বন্ধ হৈ আছে ইলিছ মাছ মানুহে নোপোৱা বুলি এটা অভিযোগ কৰিছে বা সেই বিষয়টোক সমৰ্থনো জনাইছে বিভিন্নজনে কিন্তু আমি আহি দেখিছোঁ বাংলাদেশৰ মাছ আছে এতিয়াও বন্ধ নাই বন্ধ হ'লে মাছ ক'ত পাম হোলচেলত আমি মাছ পাই আছোঁ সেইকাৰণে আনি আছোঁ মাছ যদি হোলচেলত নাই আমিও নানিলোঁ হ'ল বিভিন্ন ধৰণে চৰ্চা হৈছে যে উজনি অসমলৈ মাছ নাযাব নগাঁৱৰ পৰা মাছ ক্ৰমে নামনিলৈ আহিব গতিকে যদি গুৱাহাটীত সঁচাকৈ মাছ এক প্ৰকাৰ যদি উভৈনদী হৈ পৰে এতিয়া মাছৰ দাম কমিব নেকি এতিয়া মাছৰ দাম কমা নাই ইলিছ মাছটো যেনেকুৱা আগৰ ৰেট আছে এনেকুৱা আছে বেলেগ যদি চাওঁ আমি আমাৰ লোকেল মাছে হওক মিডিয়াম চলি আছে বেছি দামো নাই এতিয়া মাছৰ যেনেকুৱা আগৰ ৰেট আছে এনেকুৱা দাম আছে বেছি দাম বঢ়া নাই দাম কমিব বহুতৰে ভাবিছে যে আপাৰ আসামলৈ মাছ নাযায় গতিকে নামনি অসমলৈ মাছসমূহ আহিব আৰু মাছেৰে ভৰি পৰিব বিভিন্ন বজাৰ কিন্তু তাৰ মাজতে কিন্তু মাছৰ কোনোধৰণৰ যিটো দামৰ পাৰতম্য সেই এই মুহূৰ্তত দেখিবলৈ পোৱা নাই কিন্তু মই আহি দেখিছোঁ যে হয় সঁচাকৈ এই মুহূৰ্তত ভাৰতবৰ্ষৰ অসমৰ গুৱাহাটীত বাংলাদেশৰ ইলিছ মাছ এতিয়াও প্ৰচলিত হৈ আছে বিক্ৰী চলি আছে